तो हम बारे बारे दुख प्रकाश कर समय लक्ष्य दिया फिर आम एक विजय सेना राजकुमार गिरकोले अंजलि विधानक उमेन सेन सेक्रेटरी ए मार्फत अंजलि सेना विधानक खुबकान खुतल चुआल सम्बर्धना सिंहगिर करे शिशिर सिंहगिर के मार्ग पक्षत्व सम्बर्धना अखिल सिंहगिर करे शामदास सिंह मार्ग वाइस प्रेसिडेंट सम्बर्धना सिंहगिर करे हमार मालपुर नित्य सम्पादक आनंद सिंहगिर के उत्तान दिए उत्तर हल सम्बर्धना हमार मनेन्द्र कुमार सिंहगिर कृष्ण प्रस्तुत हमार बादल सिंह प्रेसिडेंट गिर मालपुर गिर करे सम्बर्धना गिरिधानी मोहन सिंह बेलतला गिर सिंधु सिंह भाइस प्रेसिडेंट मारूदासना सिंहगिर सम्बर्धना गिरिधानी कर्णल रिटायर कर्णल विमल सिंहगिर करे उलुबाणी गिरिधानी सम्बोधना पर बहन पीलन करलम बारे बारे माफियाानी मानुखे हमार लया लय तो ये बोजना की कर सम्बर्धना जानी लगे गिरिधानी ये हमें तो हम डावर बार उत्तम सोआ हल गिर विष्णुप्रिया मणिपुरी मणिपुरी जान लगे सर आम विष्णुप्रिया मणिपुरी ए सम्प्रदाय ट्रेडिशनल आम गिरिधानी खुद तुम आम मानु पारा लाइ मारूपर पदक्षेप थान अधिकार पुल्लाकार मारू जरमार पुल्लाकार मेगाजिन थान गिरके उन्मोचन कर दे हाबियाने आतर सपाल गिरिधानी बारो हाबिये आदर्श पाल जो
ভূমি ভূতুম এ যে মারুবর এ প্রতিষ্ঠান রে আমি ঢাকা নামিয়া নোয়ারিয়া তানুর জনমনার লগে লগে এ সাথে যে পঞ্জানান সুচারু রূপে চালিয়া নিছরাগা এ মেগাজিন গেটা বে আনছিলে ভূতুম হারোয়ার লাগে আমার সমাজও যে সাথে আসবেন যে আমি ভূতুল পেয়া ধন্যবাদ মারুপুরে আমি হাবিয়ানে এ মারুপ কুঞ্চি পালিয়া থাক কৃতানি আজকের এই শুভ দিনে আলাপ আমি ভগবানের মাগি মারুপ কুঞ্চি পাল কৃতানি আমি মাইক্রোফোন দিও আমার অতিথি গিরো করা হয়ে শিল করে বেসরকারী স্বেচ্ছাসেবী সংগঠন মারুপৰ উদ্যোগত আজি আমার মহাপুরুষ শ্রী শ্রী ভুবনেশ্বর সাধু ঠাকুরের 142তম জন্মজয়ন্তী এই অনুষ্ঠানের উদ্যোক্তা সকল ইয়াত সমবেত বিষ্ণুপ্রিয়া মহাপুরী মূল বয়োজ্যেষ্ঠ সন্দেহ ব্যক্তি সকল আই মাতৃ সকল যুবক যুবতী বন্ধু বান্ধবী সকল মই ইয়াত আধা ঘন্টা সময় বহি থাকি মোৰ এনেকুৱা এটা ভাব হল যে আজি যদি মই এই সভাখনৰ নিমন্ত্ৰণ নেপালোহেঁতেন হয়তো মই এটা কথা গমেই নেপালোহেঁতেন যে মই ভাবি আছিলোঁ যে নববৈষ্ণৱ ধৰ্মৰ প্রবর্তনকারী একমাত্র শঙ্কর মাধব বলে কিন্তু আমার এই বিশাল বিশেষ বরাক উপত্যকা শঙ্কর মাধবর যে নববৈষ্ণব আন্দোলন হয়েছিল সেই নববৈষ্ণব আন্দোলনে স্পর্শ করব নাছিল আর সেই নববৈষ্ণব আন্দোলন যুক্ত সময়ত আমার এই গুয়াহাটির কামাখ্যা নরবলির দরে কথা আছে মানুষ বলি দিয়া হয়েছিল তেনেকুৱা এটা সময়ত আমার সুপর্ণদেবে এক নববৈষ্ণব আন্দোলন আরম্ভ করেছিল তা পুনর্জীবিত রূপ আমার মহাপুরুষ শ্রী শ্রী ভুবনেশ্বর দেবে যধরণে আগুয়ে আনি পেলায় নতুন প্রজন্মর মাজত ইয়াক সজীব করলে মানে সচাকই আজি ইয়ালে আহি মূল মনত একটা ভাব হয়েছে যে মই যে সমষ্টির বিধায়ক বিহপুরিয়া সমষ্টি তাতো আজিরপর 550 বছর আগতে মহাপুরুষ শ্রী শ্রী মাধবদেবর জন্ম হয়েছিল যেগুলিয়ে নাম ঘোষা প্রবর্তন করে লিখিছিল আপনাদের সকলে মই গম পাইছো অসমীয়া ভাষা ভালকৈ বুঝি পায় সকলেই অসমীয়া লিখিছিল যে অধমে কেবল দুঃখক লয় মধ্যমে দুঃখগুণ বিচার করে উত্তমে কেবল গুণক লয় উত্তম উত্তমে অল্পগুণ বিস্তার করে আজি এই মারুপক আমার যে বেসরকারি স্বেচ্ছাসেবী সংগঠন মই নিশ্চয় মহাপুরুষের ভাষা কব লাগবে যে একটা উত্তম সংগঠন যে সংগঠনে আমার এই বিষ্ণুপ্রিয়া মণিপুরী সকলের সাহিত্য সংস্কৃতি আধ্যাত্মিকতা আজি নতুন রূপত সজায় করায় আজি নতুন সমাজের আগত আমিও যে একটা সংস্কৃতিবান জাতি আমার যে নিজস্ব সভ্যতা আছে আমার যে নিজস্ব ভাষা আছে আমার নিজস্ব কথা আছে আমার নিজস্ব ভাবভঙ্গি আছে এই কথাখিনি যে আমার সুন্দর রূপত এই মহানগর যে যান্ত্রিকতার আজি ভরি পড়েছে ইয়ার মানুষ সাধারণত মানুষ ব্যক্তিকেন্দ্রিক বলে কয় নিজক বাদ দিকে আর চিনি নেপায় বলে কয় গুয়াহাটির মানুষ তেনেকা একটা পরিবেশের মাজত এই আধ্যাত্মিকতার বাণী প্রচার করবর কারণে বিশেষকৈ আমার মারুপে যে উদ্যোগ লৈছে মই তেওঁলোকক ধন্যবাদ জানাইছো আর মই আশা করছো যে আমার এই কথা আমি সকলে মনত রাখব যে যু জাতির নিজস্ব ভাষা নাই যাতির নিজস্ব সংস্কৃতি নাই যাতির নিজস্ব আধ্যাত্মিকতার চিন্তা নাই সেই জাতি কিন্তু পিতৃহীন একটা সন্তানের নিচিন একটা সন্তানের পিতৃ নাথাকলে সেই সন্তানটি সমাজের যেমন ভাল স্থান নাথাকে একটা জাতির যদি নিজস্ব পরিচয় নাথাকে আর জাতীয় পরিচয় হয়েছে আমার ধর্ম আমার সংস্কৃতি আমার ভাষা আজি এই পৃথিবীর ইমান যান্ত্রিকতার বৈজ্ঞানিক উত্তরণের মাজত আমি কেতিয়াবা নিজে হেরাই যাই এদিন আমি মিউজিয়ামের
আমি সম্পদলে পৰিণত হ'ম যদি আমাৰ সংস্কৃতি আমাৰ পৰম্পৰা আমি ধৰি নহয় মই বিষ্ণুপ্ৰিয়া মনোগ্ৰহসকলক আজিৰ পৰা প্ৰায় 20 বছৰ আগত মোৰ লগতে ইয়াতে মই লগ পালোঁ আমাৰ বিদ্যেশ্বৰে আগফালে কেমেৰা লৈ ৰৈ আছে মোৰ লগত চিকিউৰিটি অফিচাৰ হিচাপে আছিল 1996 চন মই তেতিয়া এই জাতিটোৰ সম্পৰ্কত তেওঁৰ পৰা কিছু কথা শুনিছিলোঁ কিন্তু আজি ওচৰৰ পৰা দেখি ভাল হৈছে আজি আজি মৃদংগ বাদন বুলি কোৱা হৈছে সেই আমাৰ ফালে কয় গায়ক বেণ্ড মোক এই যিটো বয়স বুলি কোৱা হৈছে আমাৰ সেইফালে ইয়াক পাগুৰি বুলি কয় ইয়াৰ যথেষ্ট সাদৃশ্য আছে কিছু অসাদৃশ্যৰ মাজত যথেষ্ট সাদৃশ্য আছে আমাৰ এজনে গীত পৰিৱেশন কৰা হৈছিল যে ইয়াতে ধৰ্ম কৰিলে কাশী গয়া বৃন্দাবন ঘৰতে থাকে এই যিটো গীত এই কথাখিনি আমিও আমাৰ নিজস্ব পৰম্পৰা আমি শিকিছোঁ মই সঁচাকৈ ইয়ালৈ ভাল পাইছোঁ আৰু মাৰোপৰ এই যিখন স্মৰণিকা ইয়াৰো নিশ্চয় যথেষ্ট দত্তগধুৰ প্ৰবন্ধ এই জাতিৰ সম্পৰ্কে ধৰ্ম সম্পৰ্কে নিশ্চয় আলোচনা হৈছে মই সকলো ৰাইজকে এই স্মৰণিকাখন আন্তৰিকতাৰে গ্ৰহণ কৰি ইয়াক অধ্যয়ন কৰি এই মহাপুৰুষজন আৰু এইজন 142 বছৰ হৈছে আজি এজন মানুহ আমাৰ কবিয়ে লিখিছিল যে মই মৰিলেও দিন গ'লে ৰাতি হ'ব নিজ বাটে নক্ষত্ৰ ঘূৰিব গছত ফুলিব ফুল বতাহ ফুলিব নিজ বাটে নক্ষত্ৰ ঘূৰিব যে কবিয়ে কৈছিল যে মই মৰিলেও দিন ৰাতি হৈ থাকিব কিন্তু আজি আমাৰ ভুৱনেশ্বৰ আছে আজি তেখেত মৃত্যু নহ'ল তেখেতৰ কি মৃত্যু নহ'ল দেহাটো নহয় তেখেতৰ কৰ্ম তেখেতৰ যি প্ৰতিভা জাতিৰ প্ৰতি তেখেতৰ যি অৱদান আজি সেয়া আমাৰ মাজত আজি জীয়াই আছে গতিকে আমি প্ৰত্যেকগৰাকী মানুহে আমি বহুতে ভাবোঁ যে আমি মৰিম আমি ব্যক্তি হিচাপে আমাৰ নশ্বৰ দেহটোৰ মৃত্যু হ'ব পাৰে কিন্তু আমাৰ যদি প্ৰতিভা থাকে সমাজৰ প্ৰতি অৱদান থাকে আমাৰ যদি দায়বদ্ধতা থাকে সেয়া সমাজে জীয়াই ৰাখিব আৰু এই ভুৱনেশ্বৰদেৱৰ আজি যি ইয়াত যি আজি তেওঁ আমাৰ জাতিৰ প্ৰতি আমাৰ সভ্যতাৰ প্ৰতি তেখেতৰ যি বৰঙণি আজি তেখেতৰ যি ভগৱানৰ অৱতাৰ হিচাপে যেনেকৈ গীতাত কৈছিল যে যদা যদা সেই ধৰ্মস্ব গ্লানি ভৱতি ভাৰত কাৰণ যিটো সময়ত কামাখ্যাত নৰবলি হৈছিল যিটো সময়ত মানুহে মানুহক বলি দিছিল আজি সেইটো সময়ত এইগৰাকী মহাপুৰুষৰ জন্ম হৈ আমাৰ এই সভ্যতাক যি অৰিহণা যোগালে মই তেখেতকো মোৰ ফালৰ পৰা নত শিৰে প্ৰণিপাত জনাইছোঁ আৰু মোক মাতি আনি এইখন সুযোগ দিয়াৰ কাৰণে মই অভিজ্ঞতাসকলক ধন্যবাদ জনাই এই স্মৰণিকাখনে উন্মোচন কৰাৰ বাবে মানে ধন্যবাদ